আজি এটা মই নতুন অন্য ভিডিঅ' লৈ আহিছোঁ। আজি স্ক্ৰীন প্ৰিণ্টিঙৰ বিষয়ে নহয়, আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ। আজি মই ঘৰতে এখন টেনচিল বনাম আৰু সেই টেনচিলখন মই এখন মেখেলাত কৰিম। আচলতে এনেকুৱা হয়, এইখন মোৰ আৰ্ট পেপাৰ হয় আৰু এনেকুৱা আৰ্ট পেপাৰত মই টেনচিলটো বনাম, কিন্তু টেনচিলটো কিনিবলৈও পোৱা যায়। মই কিনি অনা নাই, মই এই আৰ্ট পেপাৰখনতে টেনচিলটো বনাম আৰু এখন মেখেলাত কৰিম। ভাবিলোঁ আপোনালোককো দেখুৱাই লওঁ মই টেনচিলখনটো কেনেকৈ ঘৰতে বনালোঁ আৰু এই ঘৰত বনোৱা টেনচিলখনেৰে কেনেকৈ মেখেলাখন বনালোঁ, তাকে আজি ভিডিঅ'টোত দেখুৱাম। আহকচোন মোৰ লগতে আপোনালোকৰ ভিডিঅ'ৰ ফালে আগবাঢ়ক। মই কেনেকৈ টেনচিলটো বনালোঁ তাকেও দেখুৱাম আৰু মেখেলাখন কেনেকৈ বনাম তাকেও দেখুৱাম। এইখন মই আৰ্ট পেপাৰত এনেকুৱাকৈ সৰু 3টা বুটাৰ ডিজাইন আঁকি লৈছোঁ। আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী ডিজাইনবোৰ ল'ব পাৰে, যেনেকুৱা ফুলৰ লয়। মই সৰুকৈ এই বুটা 3টাই লৈছোঁ, কলমেৰে প্ৰথমতে আঁকি লৈছোঁ। এতিয়া এইখিনি মই এই বিলেটখনৰে টেনচিলটো বনাম। চাই থাককচোন মই কেনেকৈ টেনচিলটো বনাওঁ। মোৰ টেনচিল ৰেডি হৈ গ'ল। প্ৰথমতে এই সৰু বুটা 3টা লৈছিলোঁ, কিন্তু ফুলপাহ দেখিবলৈ খালী যেন লাগিল, সেয়ে মই আৰু 2টা পাত ইয়াত এড কৰি দিলোঁ। দেখিবলৈ এতিয়া এনেকুৱা হৈছে। এইখন এতিয়া মই কাপোৰত কৰিম। এতিয়া মই ইয়াত টেনচিলখন পাৰি দিম, মানে এইখন, আৰু ইয়াৰ তলত মই এনেকৈ বাতৰি কাগজ পাৰি লৈছোঁ। যিহেতু মই মেখেলাখন দুফালটো চিলাই থৈছোঁ, সেইফালে নালাগিবৰ কাৰণে মই বাতৰি কাগজ পাৰি লৈছোঁ। এতিয়া এইখন ইয়াত পাৰি দিম। চাওক কি সুন্দৰ ডিজাইন হৈছে। এয়া মোৰ মেখেলাখন পুৰা কমপ্লিট হৈ গ'ল।
এয়া ফাইনেল লুকটো আপোনালোকক দেখুৱাই দিলোঁ। চাওকচোন কিমান সুন্দৰ হৈছে। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানতে, আকৌ এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম।